মই যাওঁ দেউ মা দেউতাও পাহাৰে মোক ৰিঙিয়াই মাতে ভাল পাওঁ সেউজীয়াবোৰ আকাশখন বৰ ওচৰৰ পৰাই দেখোঁ যেন যেন হাততে ঢুকি পাওঁ মই যাওঁগৈ দে মা দেউতাও তহঁতক এৰিবলৈ অকণো মন যোৱা নাই অ' কিন্তু ইহঁত পিশাচ কেইটাই মোক জীয়াবলৈকে নিদিলে নহয় বৰকৈ বিনালো ঐ বৰকৈ বিনালো আমি অসমীয়া আমি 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 দুজনে অসমীয়া ককাইদেউহঁত শুনচোন আমি অসমীয়া আমি দুয়োজনে অসমীয়া অ' দুয়োজনে অসমীয়া সেই সৰুতে যে তহঁতে শিকাইছিলি তেনেকৈ তহঁতৰ নামবোৰো আমি চিঞৰি চিঞৰি ক'লো নাই নুশুনিলে এবাৰ ভাবিলো গগনাটো বজাই দিওঁ নেকি চিনাকি বিহুৰ কলি এটি গুণগুণাই দিওঁৱেই নেকি নোৱাৰিলো কাৰণ সিহঁতৰ কোবত মোৰ উঠ ফাটি গৈছিল মা হাতত তেজে কৰাল মাৰিছিল বান্ধি থোৱা আছিল নহয় আমাৰ দুহাত মাও মই বৰ অবহ হৈ আছিলো বৰকৈ চিঞৰিছিলো মই অসমীয়া আমি দুয়োজনে অসমীয়া ককাইদেউহঁত শুনচোন আমি অসমীয়া অ' আমি দুয়োজনে অসমীয়া না নুশুনিলে নুবুজিলেও কিয় জানো সিহঁতেওচোন আমাৰ দৰে অসমীয়াই কৈ আছিল তথাপি কিয় জানো নুবুজিলে দেউতা তই ঠিকেই কৈছিলি অ' এই মানুহবোৰ যে সঁচাকৈ অমানুহ আজিৰ মানুহবোৰ যে সহজ মানুহ নহয় মই ভবাৰ দৰেতো একদমেই নহয় দেউতা ডকমকা পাঞ্জুৰী কছাৰী গাঁওখন আমি ভবাৰ দৰে নহ'ল প্ৰকৃতিৰ ৰাণী কাৰ্বি আংলঙত সেউজীয়া নাথাকে পাহাৰৰ পৰা জিৰি জিৰিকৈ নামি অহা কাংঠিলা জলপ্ৰপাতত সৌন্দৰ্য নাথাকে তই যে সৰুতে সেই দৈত্য দানৱৰ সাধুৰ কথা শুনাইছিলি তাত সেইবোৰহে থাকে অ' দেউতা সেইবোৰহে থাকে সেইবোৰ মানুহ নহয় মাও অ' মা মোৰ যোৱাৰ সময় হ'ল অ' মা ভগৱানক বৰকৈ মিনতি কৰিলোঁ শেষবাৰৰ বাবে এই পিশাচবোৰৰ সন্মুখত ঈশ্বৰে চাগে হাৰ মানিলে মা ঈশ্বৰে চাগে হাৰ মানিলে শুনচোন মাও মই যাওঁগৈ দে আৰু নোৱাৰো একো ক'বলৈ ইহঁতকেইটাৰ কোবত মই আজি বৰ ক্লান্ত যেনেদৰে স্কুলৰ পৰা আহি ভাগৰুৱা হৈ পৰিছিলোঁ তাতকৈ বেছি ক্লান্ত মা শুই দিওঁ দে চিৰকাললৈ তই দুখ নকৰিবি কিন্তু কেতিয়াও মোৰ বাবে মা তই কেতিয়াও মোৰ বাবে দুখ নকৰিবি অচিন দেশলৈহে যাম তহঁতেতো জানই মই ফ্ৰী ভাল পাওঁ মাও
জানই ন তহঁতে মই ফুৰি ভাল পাওঁ, বৰ ভাল পাওঁ। মা, মই যাওঁগৈ দে, মই যাওঁগৈ।